কই ডাঙর খবর তো পুনৰ ভূমিকম্প জোকাৰি গৈছে, পুনৰ ভূমিকম্পৰ শক্তিশালী প্ৰাবল্য জোকাৰি গল তুৰস্ক, তুৰস্কত পুনৰ আহিছে ভূমিকম্প আৰু এই ভূমিকম্পৰ ফলত এজন নহয় দুজন নহয় আঠজন লোকৰ মৃত্যু হৈছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো লৈ আহিছো ফুল প্লেটত। 6.4 প্ৰাবল্যৰ ভূমিকম্প জোকাৰি গল তুৰস্ক, তুৰস্কত পুনৰ আহিছে ভূমিকম্প, তুৰস্কত ভূমিকম্পৰ ফলত নিহত হৈছে আঠজন লোকৰ। কম সময়ৰ ভিতৰতে আহিছিল দুটাকৈ ভূমিকম্প, দুটাকৈ ভূমিকম্পই জোকাৰি গল তুৰস্কক, ইটোৰ পিছত সিটো ভূমিকম্পই জোকাৰি গৈছে তুৰস্ক, তুৰস্কত এতিয়ালৈ আঠজন লোকৰ মৃত্যু হ'ল, 300তকৈ অধিক লোক আহত হৈছে এই ভূমিকম্পৰ ফলত। এতিয়া যেন তুৰস্কত নিতৌ দেখিবলৈ পোৱা গৈছে ভূমিকম্প। এটা সময় আছিল য'ত জাপানত নিতৌ ভূমিকম্পৰ অনুভৱ কৰিছিল জনতাই, এতিয়া কেৱল তুৰস্কত সেই অনুভৱ দেখিবলৈ পোৱা গৈছে। ইয়াৰ পূৰ্বে 6 ফেব্ৰুৱাৰীত তুৰ্কী আৰু ছিৰিয়াত আহিছিল 7.8 প্ৰাবল্যৰ ভূমিকম্প। প্ৰথমে আহিছিল 7.8 প্ৰাবল্যৰ ভূমিকম্প, তাৰপিছত আহিছিল 7.6 প্ৰাবল্যৰ ভূমিকম্প। সেই ভূমিকম্পৰ ধ্বংসস্তূপত পৰিণত হৈছিল তুৰ্কী, তুৰ্কী দেখিবলৈ পোৱা গৈছিল ইজনৰ পিছত সিজন লোকৰ মৃত্যু, প্ৰায় 20,000তকৈ অধিক লোকৰ মৃত্যু হৈছিল, হাজাৰ হাজাৰ লোকে নিজৰ ঘৰ হেৰুৱাইছিল। এতিয়া উদ্ধাৰ অভিযান অব্যাহত আছে তুৰস্কত, দেখিবলৈ পোৱা গৈছে বহু লোকে নিজৰ সংসাৰ ত্যাগ কৰিবলগীয়া হৈছিল, বহু লোকে নিজৰ ঘৰ ত্যাগ কৰিবলগীয়া হৈছিল, ধ্বংসস্তূপৰ মাজত হেৰাই গৈছিল বহু সংসাৰ, 45,000তকৈ অধিক লোকে প্ৰাণ হেৰুৱাইছিল এই ভূমিকম্পৰ ফলত। আৰু তাৰপিছত সেই সিহৰত লাহে লাহে মাৰ যাবলৈ আৰম্ভ কৰিছিল, তাৰপিছতে তুৰস্কত আহিছে আজি পুনৰ এক ভয়ংকৰ ভূমিকম্প। বহু লোক সন্ধানহীন হৈ আছে বৰ্তমানো, আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এক ভূমিকম্পই পুনৰ জোকাৰি গৈছে তুৰস্ক, আজি পুৱাৰ ভাগত আহিছিল এই ভূমিকম্প, আৰু এই ভূমিকম্পৰ ফলত আঠজন লোকৰ মৃত্যু হৈছে, 300তকৈও অধিক লোক আহত হৈছে এই ভূমিকম্পৰ ফলত। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে তুৰস্কৰ ভূমিকম্প সন্দৰ্ভত এক ভৱিষ্যৎবাণী কৰা হৈছিল, তুৰস্কত যে ভূমিকম্প আহিব সেয়া হোগাৰভিট নামৰ এজন বিশেষজ্ঞই ভৱিষ্যৎবাণী কৰিছিল। তেওঁ কৈছিল যে তুৰস্কত ভয়ংকৰ ভূমিকম্প আহিব আৰু তুৰস্কৰ ভূমিকম্পত বহু লোকৰ মৃত্যু হ'ব, হাজাৰ হাজাৰ লোকৰ মৃত্যু হ'ব। আৰু তেওঁ যি ভৱিষ্যৎবাণী কৰিছিল সেই ভৱিষ্যৎবাণী এতিয়া বাস্তৱ ৰূপত পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে। এইগৰাকী হোগাৰভিটছে কিন্তু অসমতো ভূমিকম্প আহিব আৰু ভাৰতবৰ্ষ, পাকিস্তান আৰু আফগানিস্তানত তুৰস্কতকৈও অধিক ভয়ংকৰ ভূমিকম্প আহিব বুলি মন্তব্য কৰিছে। গতিকে ভাৰতবাসী, অসমবাসী এই ক্ষেত্ৰত সাৱধান হোৱাটো যথেষ্ট প্ৰয়োজন। দেখিবলৈ পোৱা গৈছে তুৰস্কত এতিয়া নিতৌ ভূমিকম্পৰ শিহৰণ,